নহলে হয়তো এদিন পৃথিবীর পৰা পানী নাইকিয়া হব মানুহৰ জীৱন ধাৰণ পদ্ধতিটো সলনি হৈ যাব লাগে পৰিব হয়তো জীয়াই থকাৰ কাৰণে টান হ'ব এই পানীৰ কাৰণে গতিকে এতিয়াৰ পৰাই যদি আমি সচেতন হওঁ এতিয়াৰ পৰাই যদি সচেতন হৈ পানী সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰোঁ আৰু বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা কৰোঁ তেতিয়া হয়তো পানীয় সংৰক্ষণ হ'ব তাৰ লগতে আমাৰ জীৱনো বাচিব আৰু যদি আমি পৃথিৱীত মানুহ হিচাপে জীয়াই থাকিব বিচাৰোঁ জীৱনটো বচাই ৰাখিব বিচাৰোঁ পানী আমাৰ কাৰণে অতিকৈ প্ৰয়োজনীয় গতিকে পানী সংৰক্ষণৰ ক্ষেত্ৰত ধৰক বৰষুণৰ পানী কেনেকৈ সংৰক্ষণ কৰি ৰাখিব লাগে দমকলৰ পৰা পানী আনি কেনেকৈ সংৰক্ষণ কৰি কেনেকৈ ফিল্টাৰ কৰি খাব পাৰি এই বিষয়ে আজিকালি চৰকাৰে বিভাগীয় কৰ্তৃপক্ষৰ দ্বাৰা বিভিন্ন ধৰণৰ আঁচনি লৈছে এই আঁচনিৰ জৰিয়তে অন্তত মানুহৰ স্বাস্থ্য যতন ল'ব পাৰিব সেইকাৰণে মই সকলোকে আহ্বান কৰিছোঁ এই বিশ্ব জল দিৱসৰ দিনাৰ পৰাই আমি সংকল্পবদ্ধ হওঁ যাতে পানী সংৰক্ষণ আৰু পানী বিশুদ্ধকৰণৰ ক্ষেত্ৰত আমি বেছিকৈ গুৰুত্ব দিওঁ বিশ্ব জল দিৱস এই জল দিৱসৰ ক্ষেত্ৰত মই সন্ধিয়াদি গাঁও পঞ্চায়তৰ সভাপতি হিচাপে মোৰ পঞ্চায়তৰ লগতে সমূহ অসমবাসী তথা সমূহ ভাৰতবৰ্ষৰ জনসাধাৰণক আহ্বান কৰিছোঁ আমি পানী সংৰক্ষণ কৰিব লাগে পানী বচাব লাগে নহ'লে হয়তো এদিন পৃথিৱীৰ পৰা পানী নাইকিয়া হ'ব মানুহৰ জীৱন ধাৰণ পদ্ধতিটো সলনি হৈ যাব লাগে পৰিব হয়তো জীয়াই থকাৰ কাৰণে টান হ'ব এই পানীৰ কাৰণে গতিকে এতিয়াৰ পৰাই যদি আমি সচেতন হওঁ এতিয়াৰ পৰাই যদি সচেতন হৈ পানী সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰোঁ আৰু বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা কৰোঁ তেতিয়া হয়তো পানীয় সংৰক্ষণ হ'ব তাৰ লগতে আমাৰ জীৱনো বাচিব আৰু যদি আমি পৃথিৱীত মানুহ হিচাপে জীয়াই থাকিব বিচাৰোঁ জীৱনটো বচাই ৰাখিব বিচাৰোঁ পানী আমাৰ কাৰণে অতিকৈ প্ৰয়োজনীয় গতিকে পানী সংৰক্ষণৰ ক্ষেত্ৰত ধৰক বৰষুণৰ পানী কেনেকৈ সংৰক্ষণ কৰি ৰাখিব লাগে দমকলৰ পৰা পানী আনি কেনেকৈ সংৰক্ষণ কৰি কেনেকৈ ফিল্টাৰ কৰি খাব পাৰি এই বিষয়ে আজিকালি চৰকাৰে বিভাগীয় কৰ্তৃপক্ষৰ দ্বাৰা বিভিন্ন ধৰণৰ আঁচনি লৈছে এই আঁচনিৰ জৰিয়তে অন্তত মানুহৰ স্বাস্থ্য যতন ল'ব পাৰিব সেইকাৰণে মই সকলোকে আহ্বান কৰিছোঁ এই বিশ্ব জল দিৱসৰ দিনাৰ পৰাই আমি সংকল্পবদ্ধ হওঁ যাতে পানী সংৰক্ষণ আৰু পানী বিশুদ্ধকৰণৰ ক্ষেত্ৰত আমি বেছিকৈ গুৰুত্ব দিওঁ কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত এই ঠিকনাত যোগাযোগ কৰক